মৰ্নিং মই মুন্মি মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছে আৰু ভালে কুশলে থাকক সদায় থাকে কামনা কৰোঁ আৰু গা পা ধুই আজৰি হ'লোঁ ভাবিলোঁ চাহ একাপ খাওঁ বাৰাণ্ডাতে বহিছোঁ এইফালে আমাৰ ৰাজ আছে আৰু ইয়াকো কিবা কিবি অলপ দিওঁ খাবলৈ মানে ফল মূল কিবা এটা দিওঁ আৰু আমি চাহ একাপ খাই লওঁ আজি ভাবিছোঁ অকণমান ৰাতিপুৱা আচলতে আমাৰ কি হয় চানা বা চিৰা এনেকুৱাবিলাক খোৱা নহয় আজি অকণমান বতৰটো ডাৱৰীয়া কিবা এটা খাওঁ যেন লাগিছে সেইবাবে অকণমান চিৰাকে ভাজোগৈ তাৰপাছত লগ পাই আছোঁ এইটো এইটো কি হয় শুন এইটো কি হয় আ হয় আঙুৰ কোৱা আঙুৰ কোৱা আঙুৰ কোৱা এইটো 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 শুন কেনেকে হাঁহিছে দিছে হাই দিদি নোকোৱা কি খাইছা কৈ দিয়াচোন কি খাইছা আঙুৰ আঙুৰ কোৱা আ নহয় আঙুৰ আঙুৰ খাইছোঁ দেই কৈ দিয়া তাত নবহে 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 আহা তাত নবহে হাঁহি দেখাইছা তাত নবহে আহা আহা মুখখন চক মই বহা বহি দিয়া তলত বহা ইয়াত বহা পাতিত বহা হা আহা পাতিত বহি বাহা যেন দি দিয়া অকণমান দি দিয়া দিলে দেই ভাল ল'ৰা হয় নে এয়া নাই খাই দিলেচোন দিলা দিলো বুলি কৈছে দিলা মোক দিবা নে শুন মোক দিবা নাই নিদিয়া থেংক ইউ গুড বাই হয় নাই খাই দিওঁ দে হয়নে বহি লোৱা হে বহি খাব লাগে হা বহি খাব লাগে হা কথা ক'লে শুনে দেই কি কৰিছা হুন যেনি যায় তেনি এনাই যেনি যায় তেনি আৰু এনাই অবিহনে নহ'বই হয় নহয় অ' মা মেলি লাগে অ' গামোচাখন বা বা গামোচা মেলিছে দেই ৰাজে অ' জান নুঠে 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 চুনু আহিছানে হয়তো কাউৰী চোৱা হেই আহিছে জেঠীটো জেঠী আহিছে গুচি আহা আহা কেলৈ ইমান দুষ্টামি তোমাৰ আহা অ' শুবা নাই এতিয়া শুবা নাই শুবা নাই অ নোহোৱা নাই সেনেকে কয় নেকি বুলি কোৱা তুমি ন ন প্ৰতিটো বু তুমি কেনেকে কোৱা শুন নোহোটো কেনেকে কোৱা ন ন কেনেকে কেনেকে কৈ দিয়া আকৌ আহা ইয়ালে আহা বা বা মজা লাগিছে মজা লাগিছে দেই তলত পৰি গ'ল আহা কি হল অ বাবা আহা আহা বোলা বোলা এই অ ন এই গামোচাখন লৈ কেনেকে নমো কৰে কৃষ্ণ কেনেকে কৰে গামোচাখন লৈ লোৱা আকৌ বাবা কৃষ্ণ কৰিছে দেই এতিয়া আহি গ'লো কিটচেনলৈ এটা খুব ধুনীয়া ৰেচিপি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত মই যিহেতু খাই ভাল পাওঁ বেতৰ গাজৰ ৰেচিপি আৰু কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাবচোন আজি অকণমান বেলেগ ধৰণে খাওঁ বুলি ভাবিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেইফালে মই দেখাই দিছোঁ এয়া মই ফ্ৰিজতে এনেকৈ বেতৰ গাজ থওঁ এয়া ইয়াতে এনেকৈ গুচাই থৈ দিলে ভাল হৈ থাকে এয়া দেখা পাইছে বহুদিন ভালে থাকে এয়া মায়ে ঘৰৰ পৰা লৈ আনিছিলে এনেকৈ গুচাই আৰু মই এনেদৰে ৰাখি থওঁ আৰু আপোনালোকে যদি নাজানে এইটো প্ৰচেছ মানে গুচাই যদি ফ্ৰিজত ৰাখি থোৱা হয় বা আপোনালোকৰ এনেকুৱা যদি কণ্টেনাৰ নাই তেতিয়াহ'লে পলিথিনতো থ'ব পাৰে কেইবাদিনলৈও ভাল হৈ থাকে আমি বাহিৰত থৈ দিলে গাজটো ক'লা পৰি যায় আৰু এনেকৈ যদি থৈ দিওঁ বহুত দিন ভালে থাকে এইফালে ৰাজেও অমা অমা কৰি আছে তাৰ কাৰণে এনেকৈ দুৱাৰ বন্ধ কৰি ল'বলগীয়া হয় আচলতে কি হয় কিটচেনত আহি মই যদি গেছটো জ্বলাওঁ সি চুই দিয়েহি নাজানে যে আচলতে সেইবাবে আৰু এতিয়া যাওঁ মেইন কথাটোলৈ এতিয়া মই এয়া মই বেতৰ গাজ এনেকৈ বইল কৰি ৰাখিছোঁ অকণমানি কুকাৰটোতে দিলোঁ দুটা চিটি আহিব দিলোঁ এয়া
মই এখিনি সকলোখিনি জোগাড় কৰি ললো কি কি লাগে এফালে কেৰাহি পাতি ললো আৰু আপোনালোকক দেখাই আছো এয়া তেল দিলো তেল বৰ বেছি দিয়া নাই দেখা পাইছে অকণমান তেল দিলো আৰু এয়া দেখিছে নহৰু পিঁয়াজ আৰু মেথি গুটি লৈছো এয়া এতিয়া এখিনি গৰম হৈ গ'ল ইয়াতে দি দিছো সকলোখিনি এখিলা তেজপাত দিছো ভালকৈ লৰাই দিছো খুব ধুনীয়াকৈ ভাজি গৈছে কাৰণ বৰ বেছি টাইম নালাগে এয়া বেতৰ গাছখিনি মই এনেদৰে পানীৰ পৰা তুলি ৰাখিলোঁ বইল কৰিছিলোঁ যিহেতু এয়া মই ডাঙৰ কৰি দিছোঁ আপোনালোকৰ ইচ্ছা কথা সৰুকৈ দিব পাৰে দেই মই এনেকৈ খাই ভাল পাওঁ সেইবাবে এনেকৈ দিছোঁ এতিয়া মোৰ এইখিনি হৈ গ'ল যিহেতু কালাৰটো ৰঙচুৱা পৰিলে ইয়াতে দি দিছোঁ বেতগাছটো আন্দাজ মতে এয়া নিমখ দিছোঁ ঘপককৈ আমাৰ কি হয় আমাৰ কথিত ভাষাবিলাক ওলায় আন্দাজ মতে বুলি কওঁ কোনোবাই কমেণ্টত লিখিছে মোক আন্দাজ নহয় আন্দাজ এনেকৈ লিখিছে হয় বাৰু কথা কওঁতে আচলতে মানুহৰ মানুহ মাত্ৰেই ভুল নহয় জানো ইয়াতে হালধি দিছোঁ এতিয়া আন্দাজ মতে আৰু ধানটো লৰাই দিছোঁ এইফালে মই কিটচেনত বনাই আছোঁ ৰাজৰ উৎপাত অ'মা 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 একেৰাহে অ'মা মানে মই দুৱাৰখন যে মাৰি লৈছোঁ সি বৰ দুখ পায় মানে বেয়া পায় মনটোতে দুৱাৰখন মাৰি ল'লে সেয়া খুলি দিলে সি লগালগ আহিব আহি কিটচেনত আৰু মই স্কেণ্ডেলৰ কথাটো নকওঁৱেই সেইডাল মানে এনেকৈ ফিটিং কৰিবই নোৱাৰোঁ কি থাকিলে কাৰ কাৰ প্ৰিয় বেতৰ গাছ কমেণ্ট কৰি জনাওকচোন আৰু যদি আপোনালোকৰ প্ৰিয় তেতিয়াহ'লে এবাৰ ট্ৰাই কৰিব দেই মোৰ এই ৰেচিপিটো এতিয়া মই তাতে দিম এইয়া জলকীয়া ঘৰৰ পৰা লৈ আনিছিলোঁ জলকীয়া দুটা দি দিছোঁ এইয়া জলকীয়া দিলে ভাল লাগে কাৰণ এইখন চব্জিত জ্বলাটো মেইন মই কি হয় মই ঠাৰিয়ে চাৰিয়ে দি দিলোঁ দেই একো নাই ঘৰৰ জলকীয়া ঠাৰিকেইডাল লতৰাই ল'বও পাৰি ঠাৰিয়ে চাৰিয়ে এনেকৈ দি দিলোঁ এতিয়া ইয়াতে দিম মেইন বস্তুটো চাব দেই এইয়া চিনি পাইছেনে এয়া হৈছে সান্দহ গুড়ি আমাৰ অসমীয়া প্ৰিয় খাদ্য বুলি ক'লেও বেয়া নহয় ইয়াতে অলপমান সান্দহ দি দিম এতিয়া মই দি দিম সান্দহ এইয়াটা সান্দহ দি দিছোঁ এনেকৈ দুচামুচ সান্দহ দিছোঁ কাৰণ বৰ বেছি মানুহ নহয় নাই মই এখন দুচামুচ সান্দহ দি দিলোঁ আৰু এইখিনি ভালকৈ এতিয়া আকৌ লৰাম পুনৰবাৰ যদিহে খোৱা নাই এবাৰ ট্ৰাই কৰি চাব লোভ লাগিছেনে কাৰোবাৰ কাৰ কাৰ লোভ লাগিছে কমেণ্ট কৰি জনাওকচোন একেবাৰে সহজ হয় এইখিনি অকণমান ভাজি ল'ম কাৰণ সান্দহটো ভজা ভজা গোন্ধটো আহিলে ভাল লাগে তেলত বিশেষকৈ ভাগেটো ভজাই হৈ থাকে আৰু এতিয়া মই ইয়াতে দিম পানী কাৰণ সান্দহখিনি ভজা হৈ গ'ল অকণমান পানী দি দিম মানে থুকথুকীয়া যিটো গ্ৰেভি টাইপ খাই ভাল লাগে তেনেকুৱা এয়া চাওক ইমান যে ভাল লাগে খাই এবাৰ ট্ৰাই কৰিব আৰু কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব ইচ্ছা কৰিলে আপোনালোকে জলকীয়া ভাঙি দিব পাৰে এনেকৈ জলকীয়াকেইটা জ্বলা হ'লে যিহেতু ভাল লাগে সেইবাবে মই এটা ভাঙি দিলোঁ আৰু এইটোও ভাঙি দিম কাৰণ মিষ্টাৰে নাখায় মায়ে মই সেইকাৰণে মিষ্টাৰ একেবাৰে জলকীয়া নাখায় আৰু তিতাটো একেবাৰে নাখায় দেই এয়া ভাঙি দিছোঁ আৰু এতিয়া অকণমান সময় উতলিব দিম বৰ বেছি টাইম উতলিব নালাগে কাৰণ গাছখিনিও মই বইল কৰি লৈছোঁ আৰু অলপ পানী দি দিছোঁ এয়া আৰু এয়া মোৰ প্ৰায় হৈ গৈছে সান্দহগুড়িৰ লগত বেতৰ গাছ আৰু এতিয়া বনাবলৈ লৈছোঁ এয়া চাটনি এয়া দেখিছে ইমান ডাঙৰটোত বনাবলগীয়া হৈছে কাৰণ অকণমানিটো বেয়া হ'ল সেইবাবে সৰু যিটো জাৰ সেইটো বেয়া হ'ল সেইবাবে এইডালতে বনাম আজি আৰু এইফালে লৈছোঁ নৰসিংহ পাত বুট দালি আৰু জলকীয়া ৰচুন সিমানে এইয়া এতিয়া আমি আমাৰ বাবে ৰেডি কৰিছোঁ ভাতৰ থালখন আৰু এইফালে বেতৰ গাজ সান্দহৰ লগত বেতৰ গাজ দেই কওঁতে ভুল হৈ গৈছে খুব ধুনীয়াকৈ এইয়া ৰেডি হৈ গ'ল
এতিয়া মোৰ বনা হৈ গ'ল সকলোখিনি ৰেডি এফালে চাটনিখিনি দেখুৱা নাই দেখাই দিছোঁ এয়াই নকা হ'ল চাটনিখিনি আচলতে ডাঙৰ এইটোত পিছিলে অকণমান দিগদাৰি হয় এয়া হ'লেও এনেকৈ খাই মই বুটৰ চাটনিটো ভাল পাওঁ আৰু এফালে ৰাজ আহিছে দেই আমাৰ ৰাজ ৱাই শুবলৈকে বিচাৰিছা অ হাই আহি গ'ল হাই অ কেনেকৈ অ নচুৱাই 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 আহি গ'ল নলয় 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 চোৱা বাই মই মাম বাহিন লৈ গৈছো দেই দেই ৰন্ধা বঢ়া হৈ গ'ল দেখিলেই ৰাজৰ আহি কিমান উৎপাত কিটচেনতে আৰু এতিয়া আমি খাই লওঁ কাৰণ তাৰো ভোক লাগিছে মোৰো অকণ অকণ ভোক লাগিছেগৈ বাৰু নলগা নহয় আৰু ভিডিঅ'টো মোৰ ইমানেই আছিল যদি ক'ৰবাত ভুল ক্ৰুটি হৈছে তাৰ বাবে ক্ষমা কৰি দিব যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰিব যদিহে নতুন কোনোবা চাই আছে ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ইমানখিনি মৰম ছাপৰ্ট কৰি মোক আগবঢ়াই লৈ গৈছে তাৰ বাবে অশেষ ধন্যবাদ এনেকৈ বনাওঁ তাক অকণমান শ্বেয়াৰ কৰিছোঁ আৰু সকলোৰে বনোৱা পদ্ধতিবিলাক বেলেগ হ'ব পাৰে বা দেখুওৱা পদ্ধতিবিলাক বেলেগ হ'ব পাৰে সেইবাবে অকণমান অকণমান শ্বেয়াৰ কৰি গৈছোঁ আৰু দিনটো আজিকালি অকণমান অকণমান কিবা এটা দেখাবলৈ মন যায় আপোনালোকে নাভাবিব যে মই যি টি দেখাই আছোঁ কিছুমান মেমৰি হিচাপে ৰাখি থ'বলৈ মন যায় আজিকালি যিহেতু এইবিলাকৰ সুবিধা আছে এই আহি গ'ল কথা কওঁতে আৰু আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ শুনো নচুবা নচুবা ইমানতে ভিডিঅ'টো সামৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আজিলৈ আহিছোঁ বাই বাই